আৰু এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ ৰাজ্যত পুনৰ বৃদ্ধি পালে কৰোনা আক্ৰান্ত এই মুহূৰ্তত নতুনকৈ আক্ৰান্ত হৈছে 7 জনকৈ লোক আমি পুনৰ জনাইছো ৰাজ্যত পুনৰ বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা নতুনকৈ 7 জন ব্যক্তিৰ দেহত কোভিড 19 পজিটিভ পোৱা গৈছে এই মুহূৰ্তৰ খবৰ জনাইছো আৰু ইয়াকে লৈ আজিৰ দিনটোত আক্রান্তৰ সংখ্যা বৃদ্ধি পাইছে 22 জনলৈ ৰাজ্যত পুনৰ বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা এই মুহূৰ্তত নতুনকৈ আক্ৰান্ত হৈছে 7 জনকৈ ব্যক্তি আজিৰ দিনটোত 22 জন লোকৰ দেহত কোভিড 19 পজিটিভ চিনাক্ত হৈছে নতুনকৈ 7 জনৰ দেহত কোভিড 19 পজিটিভ পোৱা গৈছে এই মুহূৰ্তৰ খবৰ আমি আপোনালোকক জনাইছো ৰাজ্যত পুনৰ বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা নতুনকৈ 7 জনৰ দেহত কোভিড 19 পজিটিভ পোৱা গৈছে আৰু ইয়াকে লৈ আজিৰ দিনটোত এই পৰ্যন্ত 22 জন লোক কোভিড 19ত আক্ৰান্ত হৈছে আৰু এই সংখ্যা বৃদ্ধি পাই ৰাজ্যত আজি যেহেতু 7 জন নতুনকৈ মুহূৰ্তত আক্ৰান্ত হৈছে কোভিড 19ত দিনটোত 22 জনৰ দেহত কোভিড 19 পজিটিভ পোৱা গৈছে আমি এই মুহূৰ্তৰ খবৰ আপোনালোকক জনাইছো আৰু আজি এই পৰ্যন্ত ৰাজ্যত কৰোনাত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 210 জনলৈ এই পৰ্যন্ত কৰোনাত আক্ৰান্ত হৈছে ৰাজ্যত 210 জন লোক পুনৰ নতুনকৈ 7 জনৰ দেহত কোভিড 19 পজিটিভ পোৱা গৈছে এই সন্দৰ্ভত তথ্য অধিক জনাবলৈ মুহূৰ্তত ফোন লাইনত আমাৰ সৈতে আছে জ্যেষ্ঠ সাংবাদিক পংকজ শৰ্মা পংকজ পুনৰ নতুনকৈ 7 জনৰ দেহত কোভিড 19 আপোনাৰ পৰা তথ্য জানিব বিচাৰিম হয় নিশ্চয় প্ৰতিটো মুহূৰ্তত বাঢ়ি আছে কৰোনা আক্ৰান্তৰ সংখ্যা আৰু গম পাইছে যে যি সাত পৰিসংখ্যা এই মুহূৰ্তত আহিছে তাৰে 5 জন হৈছে শোণিতপুৰ জিলাৰ আৰু 2 জন হৈছে লখিমপুৰ জিলাৰ ইয়াৰ পূৰ্বে দেখা গৈছিল যে শোণিতপুৰ জিলাত ইয়াৰ পূৰ্বে 1 জন আক্ৰান্ত হৈছিল অৰ্থাৎ শোণিতপুৰ জিলাত আক্ৰান্ত সংখ্যা 6 জনলৈ বৃদ্ধি পালে একেদৰে লখিমপুৰত বাবুল আলী নামৰ এজন আক্ৰান্ত হৈছে পূৰ্বত এতিয়া 6 জন হ'ল কিন্তু উদ্বেগৰ কথাটো হ'ল যে বাঢ়ি আছে যে প্ৰতি ঘণ্টাৰ মূৰে মূৰে খবৰ আহি আছে ইয়াৰ পূৰ্বে 13 জন কিছু সময় পূৰ্বে আক্ৰান্ত হৈছিল ইয়াৰ পিছত 7 জন আছে গতিকে বাৰে বাৰে আজিও ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে কোৱাৰেণ্টাইনত থাকিব লাগে ৰাইজে কোৱাৰেণ্টাইনৰ সকলক চকু দিব লাগে প্ৰতিদিনে হাজাৰ হাজাৰ লোক আহি আছে সেয়া আখৰে আখৰে দেখা গৈছে সেয়া সঁচা হ'বলৈ গৈ আছে গতিকে এটাই বিকল্প আছে অসমবাসীৰ সন্মুখত বাহিৰৰ পৰা অহা সকল কোৱাৰেণ্টাইন হ'ব লাগিব আৰু সকলো সাৱধান হ'ব লাগিব সজাগ হ'ব লাগিব সামাজিক দূৰত্ব বজাই ৰাখিব লাগিব গতিকে এই মুহূৰ্তৰ খবৰ হৈছে 7 জন পুনৰ কৰোনা ভাইৰাছত আক্ৰান্ত হৈছে তাৰে 5 জন শোণিতপুৰ জিলাৰ যি তেজপুৰ ইউনিভাৰ্চিটি কোৱাৰেণ্টাইন চেণ্টাৰ আছিলে আৰু তাৰে 2 জন হৈছে লখিমপুৰ জিলাৰ মেটিনী পংকজ এই 7 জনো কোৱাৰেণ্টিন চেণ্টাৰত আছে গতিকে যি মানুহৰ সংখ্যাৰ এইখিনিতে কৈ থকা হৈছে যে স্বাস্থ্যমন্ত্ৰীয়ে বাৰে বাৰে কৈছে যে কোৱাৰেণ্টিনত থকাটো কিমান প্ৰয়োজন কোৱাৰেণ্টিনত প্ৰপাৰ কোৱাৰেণ্টিনত থাকিলে এই ৰোগ সংক্ৰমণ হোৱাৰ ক্ষেত্ৰত যথেষ্ট বাধাৰ সৃষ্টি হ'ব গতিকে কোৱাৰেণ্টিনত থকাটো ইয়াৰ এই ক্ষেত্ৰত এক সকাহৰ কাৰণ হৈ পৰিছে নিশ্চয় কোৱাৰেণ্টাইনে এক শেষ উপায় আৰু অসমবাসীৰ ক্ষেত্ৰত অসমৰ ক্ষেত্ৰত এয়া প্ৰশাসনৰ তৎপৰতাৰ বাবে দেখা গৈছে যে যদিও আক্ৰান্তৰ সংখ্যা বাঢ়ি আছে কিন্তু সকলো আক্ৰান্তই তেওঁলোক কোৱাৰেণ্টাইনত থকা হৈছে অৰ্থাৎ আগতে ক'ৰবাত অনুমান কৰা হৈছে যে এইসকলৰ পৰা হ'ব পাৰে তাৰ বাবে তেওঁলোকক কোৱাৰেণ্টাইনত ৰখা হৈছে আৰু কোৱাৰেণ্টাইনৰ বিভিন্ন যথেষ্ট সুবিধা সম্পন্ন কোৱাৰেণ্টাইন কৰা হৈছে আৰু লগতে কোৱাৰেণ্টাইনত থকাসকলে বিশেষ আঁচনিও ঘোষণা কৰা হৈছে গতিকে ক'ৰবাত অসম যথেষ্ট যদিও বাঢ়ি গৈ আছে ক'ৰবাত তৎপৰতাৰ বাবে বৃহৎ বিপদৰ পৰা এই মুহূৰ্তলৈকে ৰাইজ বাচি আছে কিন্তু সতৰ্ক হোৱাৰ প্ৰয়োজন আছে সকলোৱে সামাজিক দূৰত্ব মানি চলাৰ প্ৰয়োজন আছে যাতে গণ সংক্ৰমণলৈ নাযায় এই কোভিড 19 ভাইৰাছ পংকজ আপোনাক ধন্যবাদ জনাইছো আমি পুনৰ জনাইছো ৰাজ্যত নতুনকৈ আৰু 7 জনৰ দেহত কোভিড 19 পজিটিভ পোৱা গৈছে আৰু ইয়াকে লৈ ৰাজ্যত এই পৰ্যন্ত 210 জনৰ দেহত কোভিড 19 পজিটিভ